হেল্ল' ৱেলকাম টু মাই ইউটিউব চেনেল। মই বৰ্ষা আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল। মই আজি আপোনালোকৰ আগত এটা চালাডৰ ৰেচিপি লৈ আহিছোঁ। সদায় সদায়নো কিমান একেবোৰ চালাড দেখাব নহয় জানো, তাকে ভাবিলোঁ আজি অলপ বেলেগ ধৰণে চালাড এটা বনাওঁ আৰু আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ। গতিকে মই যিটো চালাড বনাবলৈ লৈছোঁ সেইটো চালাডটো হৈছে চিকেন চালাড। গতিকে আহকচোন মই চিকেন চালাডটো কি ধৰণে বনাওঁ আপোনালোকেও চাওঁ। চিকেনখিনি আপোনালোকে বইল কৰি ল'ব, পানীখিনি প্ৰথমতে ভালদৰে উতলিব দিব। উতলাৰ পিছত আপোনালোকে চিকেন পিচ দি দিব। তাৰপিছত আপোনালোকে চিকেনখিনি যেতিয়ালৈকে সিজে তেতিয়ালৈকে উতলাই থাকিব। বেছি কোমল কৰি নেপেলাবগৈ, কিন্তু সিজিবলৈ দিব চিকেন পিচ উতৰাই ল'ব। আৰু ওপৰে ওপৰে যিখিনি বগা ফেন উঠি থাকে লেতেৰা এইবিলাক আপোনালোকে চব পেলাই পেলাই যাব। যিমান ফেন উঠিবলৈ দিব, গেছটো হাই কৰি দিব। হাই কৰি দিলে যিমান লেতেৰা উঠে গোটেইখিনি উঠি আহিব আৰু আপোনালোকে তাৰ এইখিনি ফেনখিনি কাঢ়ি কাঢ়ি দিব। মই কাঢ়ি দিছোঁ ফেনখিনি আগেয়ে। আপোনালোকে তেনেকৈ কাঢ়ি কাঢ়ি দিব আৰু চিকেনখিনি সিজাই ল'ব। আমি চিকেনখিনি এতিয়া বইল কৰি এখন প্লেটত উঠাই লৈছোঁ। সিজাৰ পিছত এইখিনি এতিয়া আমি মেৰিনেট কৰিম। মেৰিনেট কৰিবলৈ আমাৰ সামগ্ৰীসমূহ লাগিব, আদা নহৰু পেষ্ট লাগিব, নিমখ লাগিব, কেঁচা মিঠাতেল লাগিব, নেমু অলপমান লাগিব আৰু লাগিব কাশ্মীৰী ৰেড চিলি পাউডাৰ। গোটেইখিনি আমি ভালদৰে এই চিকেনখিনি মেৰিনেট কৰি লওঁ। মেৰিনেট কৰি আমি 10-15 মিনিটমান থৈ দিম। চিকেনখিনি মেৰিনেট কৰি ল'ম আমি এতিয়া প্ৰথম। ইয়াততো আমি এৰি দিয়ে থৈছোঁ কাশ্মীৰী চিলি পাউডাৰ আৰু পিছ থৈ দিওঁ। এতিয়া কাশ্মীৰী পাউডাৰখিনি আছেই। তাৰপিছত আমি নহৰু পেষ্ট দি দিম। নহৰু আৰু আদা আৰু জলকীয়াৰ পেষ্ট, নহৰু আদা আৰু জলকীয়া একেলগে মই পেষ্ট কৰি থৈছোঁ, সেয়া দি দিম। তাৰপিছত আমি সোৱাদ অনুসৰি আমি নিমখ দি দিম। তাৰপিছত আমি অলপমান কেঁচা মিঠাতেল দি দিম। তাৰপিছত আমি ভালদৰে সানি পেলাম। ভালদৰে সানি পেলাব গোটেইখিনি মছলাখিনিৰে লগাই লগাই দিব। শেষত আমি নেমু পিচ চেপি দিম। তাৰপিছত আমি 10-15 মিনিটমান ঢাকি পেলাই থৈ দিম। চিকেনখিনি মেৰিনেট হ'বলৈ ৰাখি থৈছোঁ। সেইটো সময়তে আপোনালোকে বাকীখিনি কাম কৰি ল'ব। এনেদৰে পিঁয়াজ নহৰু আদা জলকীয়া এডাল চিকট সুমুৱাই ল'ব, এডাল চিকট এনেদৰে সুমুৱাই ল'ব। এইখিনি আমি পুৰিব লাগিব, জুইতে হওক বা জুই নাথাকিলে যে ঘৰত জ্বলাবলৈ হেৰি জেগা নহ'লে আপোনালোকে গেছতে পুৰিব পাৰে। এনেদৰে ময়ো গেছতে পুৰি ল'ম। এনেদৰে কৰি ল'ব আৰু আপোনালোকে গেছত বা জুইত অলপমান সেকি ল'ব, পুৰি ল'ব। তাৰপিছত শেষত চালাডখন সম্পূৰ্ণ কৰিবলৈ লাগিব লগা বস্তুখিনি, তিয়ঁহ লাগিব, ধনিয়া পাত লাগিব, বিলাহী লাগিব, অলপ নেমু লাগিব, মিঠাতেল, নিমখ আৰু লাগিব ভাজি ৰখা কলা তিলৰ গুড়া। এয়া এইখিনি বস্তুখিনি মই দেখাই দিছোঁ ওচৰৰ পৰা। এইখিনি বস্তু আমাৰ চালাডখন সম্পূৰ্ণ কৰিবৰ কাৰণে লাগিব। এতিয়া আমি পিঁয়াজ আদা নহৰু জলকীয়াখিনি পুৰি লওঁ। এনেদৰে আপোনালোকে পুৰি ল'ব, শলাডাল এনেকৈ দি ল'ব। গেছটো চিমত ৰাখিব, এনেকৈ ঘূৰাই ঘূৰাই দিব মাজে মাজে। পিঁয়াজকেইটা সিজিবলৈ অকণমান টাইম লাগিব, আদা টুকুৰাও লাগিব টাইম, জলকীয়াকেইটাহে পুটুককৈ হ'ব। বাকলিয়ে চাকলিয়ে দিয়াৰ বাবে ওপৰৰখিনি পুৰি গ'লেও একো টেনচন নাই, ভিতৰখিনি নুপুৰেগৈ। গতিকে ভালদৰে এনেকৈ ঘূৰাই ঘূৰাই আপোনালোকে পুৰি ল'ব। জুইত পুৰিলেতো ভালেই, আমাৰতো জুই নাই গতিকে গেছতে পুৰিছোঁ আৰু। নাই মোমাইতকৈ কণা মোমাই ভাল নহয় জানো,
গতিকে আপোনালোকে এনেকৈ ধুনীয়াকৈ ঘূৰাই ঘূৰাই পুৰি ল'ব। এয়া চব নহৰু আদা জলকীয়া পুৰা হৈ গ'ল। এতিয়া আমি এইখিনি ধুনীয়াকৈ বাকলি গুচাই লওঁ। বাকলি গুচাই হৈ গৈছে, এতিয়া আমি ধুনীয়াকৈ সৰু সৰুকৈ কিমা কৰি আমি এইখিনি কাটি লওঁ। মেৰিনেট হৈ যোৱাৰ পিছত আপোনালোকে চিকেনখিনি অলপমান ফ্ৰাই কৰি ল'ব, ভাঙি নোযোৱাকৈ ধুনীয়াকৈ আপোনালোকে ফ্ৰাই কৰি ল'ব। ভালকৈ তেল গৰম কৰি পেলাই আপোনালোকে অলপমান ক্ৰিস্পি হোৱাকৈ আপোনালোকে ফ্ৰাই কৰি ল'ব। এয়া আমাৰ ফ্ৰাই কৰা হৈ গৈছেগৈ। এতিয়া আমি প্লেট এখনত কাঢ়ি লওঁ। আপোনালোকে ফ্ৰাই কৰা চিকেনখিনি আগৰ দৰে আপোনালোকে পিঁয়াজ নহৰু আদা সলাত লগোৱাৰ দৰে এনেকৈ চিকেন কিপিচ ফ্ৰাই চিকেন কিপিচো এনেদৰে অলপমান সলাত লগাই অলপমান ঘূৰাই ঘূৰাই পুৰি ল'ব। তেতিয়া পুৰা ভাৱ এটা আহিব, তেতিয়া টেষ্টটো ভাল লাগিব। এইদৰে ঘূৰাই ঘূৰাই অলপমান সময় পুৰি ল'ব। এয়া চব আমাৰ চিকেনখিনি পুৰা হৈ গৈছে, ধুনীয়া লাগিছে, ধুনীয়া গোন্ধ এটা আহিছে। এয়া এইখিনি এতিয়া আমি সৰু সৰুকৈ টুকুৰা টুকুৰা কৰি ল'ম, আৰু লগতে তিয়ঁহ আৰু বিলাহীখিনিও আমি এইদৰে মই অলপমান কাটি থৈছোঁৱেই, অলপ টুকুৰা টুকুৰাকৈ কাটি ল'ম। কাটি সকলোবোৰ সানি মিলাই চালাডখন তৈয়াৰ কৰিম। আপোনালোকে চাই থাকক দেই, ভিডিঅ'টো গুচি নাযাব। এয়া আমাৰ সকলোবোৰ কাটি মেলি ৰেডি হৈ গৈছে। এইখিনি তিয়ঁহ আৰু বিলাহী কাটি ল'লোঁ, ধনিয়া কাটি ল'লোঁ, চিকেনখিনি সৰু সৰুকৈ গুচাই মানে ছিঙি ল'লোঁ। আপোনালোকে আপোনালোকৰ ইচ্ছা অনুযায়ী কিমান সৰু ডাঙৰ কৰে সেয়া কৰি ল'ব। তাৰপিছত পিঁয়াজ নহৰু আদা পুৰি লৈছিলোঁ যে, সেইখিনিও আমি এনেকৈ কিমা কৰি ল'লোঁ। তাৰপিছত আমি এই গোটেইখিনি মিক্স কৰি পেলাম, গোটেইখিনি মিক্স কৰি পেলাম এইখিনি, আৰু বাকী যিখিনি সামগ্ৰী নেমু টুকুৰা পিছত দিম, এইখিনি চালাডখিনি গোটেইখিনি মিক্স কৰি পেলাম। আৰু ইয়াত আমি দিম সোৱাদ অনুসৰি নিমখ। চিকেনত আগতেতো মেৰিনেট কৰোঁতে নিমখ দিছিলে, গতিকে নিমখটো আপোনালোকে চাই ল'ব জোখত কিমানখিনি হ'ব লাগে। নিমখ দিব, নিমখ দিয়াৰ পিছত দিম আমি তিল দিম। তিল যদি আপোনালোকে খাব ইচ্ছা নকৰে তিল নিদিলেও হ'ব, কিন্তু ভজা গুড়া কৰা তিলৰ গোন্ধটো বৰ ধুনীয়া ওলায়, টেষ্টটো ভাল হয়, গতিকে মই অলপ তিল দি দিছোঁ। আপোনালোকে যদি নিদিয়ে একো কথা নাই, প্লেইনকৈ খাব পাৰে। তাৰপিছত আমি ইয়াত কেঁচা মিঠাতেল অলপমান দি দিম। মিঠাতেল কম হৈছে আৰু অকণমান দি দিম। গোটেইবোৰ সামগ্ৰী আপোনালোকে কিমান লয় তাৰ ওপৰত নিৰ্ভৰ কৰি সকলো বস্তুখিনি দিব। চিকেন কিমান লয় তাৰ লগত আপোনালোকে তিয়ঁহ কিমান লয়, বিলাহী কিমান লয়, আপোনালোকৰ নিজৰ অনুপাত অনুসৰি দিব। নিমখো তেনেকৈ সোৱাদ অনুসৰি দিব। মই এতিয়া অলপমান বনাইছোঁ, কাৰণ বেছি বনালে এনেই থাকি যাব, কাৰণ মোৰ ঘৰত খোৱা মানুহ বেছি নাই, গতিকে সেইকাৰণে অলপেই বনাই দেখাইছোঁ। এয়া চব, এয়া এইখিনি চালাড। আৰু আপোনালোকে ইয়াত এটা আমি কেঁচা জলকীয়া পুৰি দিছোঁৱে, সেইবাবে আৰু বেলেগ একো দিয়া বেছি জ্বলা নাই দিয়া। আপোনালোকে যদি ইয়াত আৰু জ্বলা খাব বিচাৰে আৰু কেঁচা জলকীয়া কাটি দিব পাৰে, নহ'লে বা জালুক অকণো দি ল'ব পাৰে, মই দিয়া নাই। শেষত নেমু অকণমান চেপি দিব। এইখন দেখিছেনে আপোনালোকে, অলপমান খাই চাওঁচোন কেনেকুৱা হয় টেষ্টটো, নিমখটো বা হৈছে নাই। একদম জোখমতে হৈছে, একদম জোখমতে হৈছে চব। অলপমান তিলহে দি লওঁ, কাৰণ মই তিল
বহুত ভাল পাওঁ খাই, তিল খাবও লাগে চুলিৰ কাৰণে, ছালৰ কাৰণে, আৰু ভজা তিলৰ গোন্ধটো ধুনীয়া, মজা লাগে গোন্ধটো, ভজা তিলৰ গোন্ধটো পাউডাৰ কৰি থওঁ, মিলাই খাওঁ। দেখিছে ধুনীয়া হৈছেনে, খাওঁ খাওঁ লাগিছেনে নাই বাৰু আপোনালোকৰ? এয়া এনেদৰে ছালাডখন ৰেডিয়ে হৈ গৈছে, কিন্তু অলপমান মই সজাই দিওঁ, সজাই দিলে ধুনীয়া লাগিব দেখিবলৈ, বেছি ভাল লাগিব, বেছি খাওঁ খাওঁ লাগিব। ৰ'ব মই সজাই দিওঁ হা, সজাই পিনি আপোনালোকক দেখাম। ফাইনেলি মোৰ ছালাডখন ৰেডি হৈ গ'ল। এয়া এইখন চিকেন ছালাড, আপোনালোকেও বনাই চাব। এইখন আপোনালোকে বাৰু মই বনোৱা ছালাডটো ভাল পালেনে? যদি ভাল পাইছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো আপোনালোকে গম পাইছে একেবাৰে নতুন, গতিকে প্লিজ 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 ছাবস্ক্ৰাইব কৰিব। আশা কৰোঁ আজি মোৰ ভিডিঅ'টো ভাল পালে, তেন্তে আজিলৈ আহোঁ, সদায় সুখত থাকিব, শান্তিত থাকিব আৰু হাঁহি থাকিব। থেংক ইউ।